জানি অসুবিধা নাও গাড়ি যে পাক হয় কিমান কিমান পয়সা লক চুন নালাগে কাকু কাও লগ নালাগে হ্যাঁ এখন কা মারক রুবুল মারক ইয়াত বিজেপি কোন পালি নেতা আছে কিমান লছে রুবুল কিমান পয়সা লয় কিমান লয় রুবুল পয়সা উজনিত অব্যাহত আছে অবৈধ গো সিন্ডিকেটৰাজ বিজেপি পালি নেতা আৰু জাতীয় সংগঠনৰ নেতাক গুণ্ডা টেক্স দি নিতৌ পাৰ হৈ আছে দহ বাৰখনকৈ গাড়ী ভাইৰেল ভিডিঅ'ই উদঙাইছে ৰাজপথত গুণ্ডাৰাজ চলাই দুই নেতাই গৰু গাড়ীৰ পৰা ধন লোৱাৰ সত্যতা উজনিত বৰ্তমানে অব্যাহত আছে অবৈধ গো সিন্ডিকেটৰাজ গো সুৰক্ষা আইনক এক প্ৰকাৰৰ অংগুষ্ঠ প্ৰদৰ্শন কৰি নীতি বহিৰ্ভূতভাৱে দৈনিক পাৰ হৈ আছে দহ বাৰখনকৈ গৰু কঢ়িওৱা বাহন ভাইৰেল ভিডিঅ'ই উদঙাইছে উজনিৰ ৰাজপথত গো সিন্ডিকেটৰাজৰ প্ৰকৃত সত্য বিজেপি পালি নেতা আৰু জাতীয় সংগঠনৰ নেতাক গুণ্ডা টেক্স দি নিতৌ পাৰ হৈ আছে গৰু গাড়ীসমূহ আমাৰ হাতত পৰা তথ্য অনুসৰি উজনিৰ তিনিচুকীয়া আৰু ধেমাজিৰ পৰা নগাঁৱলৈকে অহা গৰু গাড়ীসমূহ ডিব্ৰুগড় জিলা বগীবিলৰ পৰা মৰাণৰ ৰাজমাইলৈকে পাৰ কৰি দিয়াৰ নামত বিজেপিৰ পালি নেতা ৰুবুল বৰুৱা আৰু জাতীয় সংগঠনৰ নেতা প্ৰণৱজ্যোতি ফুকন ওৰফে পিণ্টুৱে এটা গেং বনাই প্ৰতিখন গাড়ীৰ পৰা 3000ৰ পৰা 3500 টকালৈকে লয় অভিযোগ অনুসৰি গৰু গাড়ীয়ে টকা নিদিলে গাড়ীৰ তলা খুলি গৰু বাহিৰত মুকলি কৰি দিয়াও ভাবুকি দিয়ে দুই নেতাই গৰু গাড়ীৰ পৰা টকা লোৱা দৃশ্য আৰু অনলাইনত গৰু ব্যৱসায়ীয়ে টকা দিয়া স্ক্ৰীনশ্বট এতিয়া হাতে হাতে বহুতৰে মোবাইলত উল্লেখযোগ্য যে গৰু সৰবৰাহৰ বাবে দ্য আছাম কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট 2021 অনুসৰি নিৰ্ধাৰিত নীতি নিয়মৰ মাজেৰে গৰুসমূহ গাড়ীত আনিব লাগে কিন্তু প্ৰায়বিলাক গৰু গাড়ীৰে এই পাৰ্মিট নাই তাৰে সুযোগ লৈ এই দুই নেতাই চলাই গৈছে গুণ্ডাৰাজ গাড়ি যে পাক হয় কিমান কিমান পয়সা লক চুন নালাগে কাকু কাও লগ নালাগে হ্যাঁ এখন কা মারক রুবুল মারক ইয়াত বিজেপি কোন পালি নেতা আছে কিমান লছে রুবুল কিমান পয়সা লয় কিমান লয় রুবুল পয়সা মই না জানো গাড়ি কোপা হেতি পাক হয় আনছে হেতি তোমালোক গাড়ি কোপা পাক হয় কক ৰবা সি আহিছে পাতি ল'বা তুমি ৰবা